नमस्कार बंधु अकल मैं आन एटी भिडिओ लै सकलोके स्वागतम जनाइछो आरो आजि मैं आपोनालोकले भिडिओटी आगबहाइछो ए जितु मैं दरब आपोनालोकक देखुवाम हेतु घरते दुई मिनिटते आपोनालोके घरुवा বস্তুৰে হয় ঘৰুৱা বস্তু মানে এইকেইটা বস্তু সব ঘৰতে থাকে কাৰো ঘৰত মানে নথকাকৈ নাথাকে অতি সোনকালে আপোনালোকে দুই মিনিটতে বনাই খাব পাৰে যাৰ যাৰ চৰ্দি বা কাহ হৈ আছে তেওঁলোকৰ বাবে এই দৰৱটো মই বনাইছোঁ আপোনালোকে নিশ্চয় ঘৰতে ট্ৰাই কৰি চাব পাৰে যিহেতু এতিয়া পৰিস্থিতিও বেয়া বা বাহিৰলৈ ওলাই যাবলৈও ডক্টৰৰ ওচৰ যাবলৈও বহুত প্ৰব্লেম হয় সেইটো কাৰণে কাহ চৰ্দি যাৰ যাৰ হৈ আছে এতিয়া বৰ্তমান তেওঁলোকে এনেকৈ খাব পাৰে ঘৰত বনোৱা দৰৱ হিচাপে তেওঁ বহুত আৰাম পোৱা দেখা যায় আৰু বহুত ভাল হয় মোৰ যদি কাহ চৰ্দি হয় তেতিয়া মই এনেকুৱাই কৰোঁ আৰু মোৰ বহুত সোনকালে মানে ভাল পোৱা দেখা যায় আৰু যদি আপোনালোকৰ ডিঙিটো চেৰচেৰণি হৈ থাকে সেয়াও এনেধৰণে বনাই খালে মানে ভাল হোৱা দেখা যায় আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব পাৰে আৰু প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাই যাব মই কেনেকৈ বনাম কি কৰিম কি নাই আপোনালোকে সকলোবোৰ চাই গ'লে গম পাই যাব আৰু এতিয়া মই লৈছোঁ এয়া কেহাজ বন বুলি কয় কেহাজ বন লৈছোঁ মই তিনিটা আগমান লৈছোঁ ভালদৰে আৰু ইয়াত মই লৈছোঁ তুলসী আগ তুলসী পাত লৈছোঁ মই আৰু ইয়াত জালুক দুটামান লৈছোঁ আৰু মই লৈছোঁ ইয়াতে আদা এটুকুৰা আপোনালোকে এইকেইটা বস্তু লাগে আৰু আপোনালোকে ইয়াত দিব পাৰে লং আৰু ইলাচিও দিব পাৰে তেতিয়াও বহুত ভাল হয় লং আৰু ইলাচি দিলেও মানেও বহুত ভাল মানে হোৱা দেখা যায় আপোনালোকে দিব পাৰে এইকেইটা বস্তু আৰু মই গোটেইখিনি বস্তু একেলগতে পিচি লৈছোঁ আপোনালোকে এনেকৈ পিচি ল'ব অলপ মানে পূৰা নিপিচিলেও হ'ব অলপ এনেই পিচি ল'ব আৰু চবৰ ঘৰতে এইকেইটা বস্তু থাকেই আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব পাৰে তাৰপিছত মই এয়া অলপকৈ পিচি লৈছোঁ পূৰা পিচ নোযোৱালেও হ'ব এয়া দেখিছেনে মানে ইমানটোলৈকে পিচিলেই হ'ব আৰু আপোনালোকে যদি লং আৰু ইলাচি দিব খোজে তেতিয়াও আপোনালোকে লং ইলাচিখিনিও পিচি ল'ব আৰু মই ইয়াত এতিয়া গেছটো মই গেছৰ ফ্লেমটো অন কৰি ইয়াত চচ এটাত পানী অলপ ঢালি পেলাই পিচা সেইখিনি ইয়াতে এড কৰি দিছোঁ যি যি পিচিছিলোঁ গোটেইখিনি মই চাহৰ নিচিনাকৈ বনাই ল'ম আপোনালোকে চাহটো যেনেকৈ উতলাই পেলাই বনাই তেনেকৈ চাহৰ নিচিনাকৈ বনাই ল'লেই হ'ব আৰু চাহৰ নিচিনাকৈ কালাৰো এটা আহে দেখিছেনে বৰ ধুনীয়া কালাৰ এটা আহে আৰু বহুত ধুনীয়া ধুনীয়া গোন্ধ এটা আহে আপোনালোকে খাই চালে বা বনাই চালেই গম পাই যাব বহুত ধুনীয়া গোন্ধ এটা আহে একজেক্টলি মানে পূৰা চাহৰ গোন্ধটোৱে আহে আৰু বহুত ধুনীয়া কালাৰ এটা উঠে এয়া দেখিছেনে বহুত ধুনীয়াকৈ উতলিছে আৰু এয়া মই ইমানটোতে এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম এয়া মোৰ ৰেডি হৈ গৈছে বহুত ধুনীয়া চেণ্ট আহে আৰু বহুত ধুনীয়া কালাৰ আহে আৰু খালেও ডিঙিটো মানে বহুত ভাল লাগি যায় আৰু যাৰ যাৰ কাহ হৈছে সেয়াও কাহটো ভাল হয় আৰু চৰ্দিও ভাল হোৱা দেখা যায় আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব পাৰে মই ইয়াত বেলেগ বস্তু একো ইউজ কৰা নাই সকলো ঘৰতে এইকেইটা বস্তু থাকেই ঠিক তেনেধৰণেই মই বনাই দেখুৱাইছোঁ আপোনালোকে যা যা কাহ চৰ্দি হয় বা ডিঙিটো চেৰচেৰণে কাহ ধৰিবলৈ আৰম্ভণি নোহোৱা আগতে আপোনালোকে এই ধৰণে বনাই খাই দিব বহুত আৰাম পাব আৰু যিহেতু এতিয়া পৰিস্থিতি বেয়া সকলোৱে জানে আৰু এনেধৰণে খালে নহওক কৰোণা বেমাৰ কাৰণেও ভাল এতিয়া যিহেতু কৰোণাৰ কাৰণে পৰিস্থিতি হাহাকাৰ লাগি আছে কোনো ক'তো ওলাইও যাব নোৱাৰে ঠিক তেনেদৰে আপোনালোকে এনেধৰণে এনেও বনাই বনাই মাজে মাজে খাই দিব পাৰে বহুত ভাল হয় আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনবোৰ সকলো ভিডিঅ'তকৈ মোৰ ভিডিঅ'বোৰ সোনকালে পায় আৰু আজিলৈ আহিছোঁ বাই বাই নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে পুনৰ লগ পাম